टगर नार्गिस के हल ने हेया कोनोबा बेलेग आसिल नाइ नाइ मन सेंदूर हुआ किंतु अंकलियो दुखन किबा कले मैं कैसो नोक कू एक क्या ना सब मोर निजरे भूल मनाली तुम रियांग बाबार कथ पाती थ बैदर मन भल लगिले तुमको निजे भात खाने माति रियांग कत भल कम ऊल्स দিলাই নহয় পিছৰ পৰা মাতি মই খুদিছো তুমি কত যোৱা কাম এটাত যাবলৈ ওলাইছো আহি মই তোমাক কৈ আছো ৰবা কি কাম আছে তোমাৰ মিউজিকৰ কাম এটা আছে মই তোমাক আহি জনাই আছো কৰবাত ওলাই গলে যে নিজৰ মাকক কথাখৰ জনাই যাব লাগে সেইটো প্ৰয়োজন বুধ নকৰা হলা নেকি মা তুমি আজি কথাবোৰ কিয় এনেকৈ কৈছা আৰু কেনেকৈ ক'ব লাগে घर शांति कारण जीवन दिन रुद्रप्रसाद चलिहार मते पार कर भाव मैं पत्नी ने कर्मचारी और घर इतना तुम अशांति सृष्टि नक मैं अशांति सृष्टि पापा तुम मोर कथा कि कैसे मानाली अफिश ना निकी मैं सीस पापा तुमक जार कारण तुम एने प्रश्न कर মই খুদিছো মানালীৰ আজি অফিচ নাই নেকি আছে কিয় তাইক অফিচত কোনে থব যাব এইকেইদিন যেতে গৈ আছে তেনে কৈ যাব ৰাহুল আহিব তো তাইক নিবলে তাই আৰু ৰাহুলৰ লগত অহা যোৱা নকৰে তুমি তাই সদায় অনানিয়া কৰিব কিন্তু মা এইকেইদিন মোৰ কাম আছে মই সময় উলাব নোৱাৰি ইয়াৰ মাজতে তুমি সময় উলিয়াব লাগে মা অ মই কৈছো নহয় তুমি তার মাজতে সময় উলিয়ে মানালী কনানিয়া করব মার আকো কি হল ময়ো তাকেই ভাবি আছো আন্টি আঙ্কলৰ মনত কি চলি আছে মই বুজা নাই কালি ৰাতি আন্টিয়ে যেতিয়া সবজি কাটি আছিলে মই হেল্প কৰিম বুলি কৈছিলোঁ তেতিয়াৰ পৰা আন্টিৰ মুডটো অলপ অফ হৈ আছিল পাপাই কিবা কলে চাগে নহলে মা ইমান ৰিয়েক্ট নকৰে তাকেই ময়ো সেইটোৱে ভাবিছোঁ কালি যেতিয়া মই অফিচৰ পৰা ঘৰলৈ আহিছিলোঁ তেতিয়া আংকেলে মোক পাপাই তোক কেনেকুৱা বিহেভ কৰিছে আংকেলৰ ওপৰত মোৰ সন্দেহ হৈছিল যদিও মই ইমান ভাবি নাথাকিলোঁ কিন্তু ইয়াৰ প্ৰভাৱ যে আন্টিৰ তাতো পৰিব মই সেইটো ভবা নাছিলোঁ ঘৰখনত কিবা এটা হৈছে মোৰ এতিয়া এনেকুৱা লাগিছে যে ঘৰখনত মোৰ কাৰণে অশান্তি হৈ আছে তই মোক জেদ ধৰিটো তহঁতৰ ঘৰলৈ লৈ আহিলি এতিয়া নিজেই প্ৰশ্ন কৰি আছ যে মই এখন ঘৰত যেন অশান্তি দিবলৈহে আহিছোঁ মুখত যি আহে তাকে কৈ নাথাকিবি যি হৈছে মোৰ কাৰণে হৈছে মই জানো পাপাৰ মিউজিক লাইনটো একেবাৰে ভাল নাপায়
কিন্তু এটা কথা মই ভালদৰে বুজি পাইছোঁ, মই ৰাহুলৰ লগত অহা যোৱা কৰাৰ কাৰণে এই বস্তুবিলাক হৈ আছে। মই আহিছোঁ দে। আজি দেখোন রিয়াংকে তবুলৈ আহিছে, বাধ্য বাধ্যত পৰি আহিছে, আৰু এনেকৈয়ে সি গোটেই জীৱন বাধ্যত চলিব লাগিব। এই ৰুদ্ৰ প্ৰচাৰ চলিহাই প্ৰণয়ন কৰা আইনখন সি জীয়াই ৰাখিবই লাগিব। আমি ইয়াত বহি থাকি লাভ নাই, গোটেই দিনটো ৰম আজি ইয়াত পহৰা দে, চাওঁ কৰ পানী কলৈ যায়। ইয়াত আজি গোটেই দিনটো থাকি কি লাভ হব? আজি রিয়াংকে থবলৈ আহিছে, লাভ হব, নিশ্চয় হব। বন্ধু, এন্দুর ধরার কারণে গাতর সম্মুখত কিছু সময় অপেক্ষা করবই লাগিব। এতিয়াৰ পৰাই যে গুড নিউজ গুড নিউজ কৰি আছে, আসলতে নিউজটোনো কি হিমন্ত দা? অহা বৃহস্পতিবাৰে আমাৰ চিনেমাৰ মুহূৰ্ত হ'ব আৰু তাতে আমাৰ পোষ্টাৰ মুকলি হ'ব। কি হ'ল, খবৰটো শুনি ভাল নালাগিল নেকি? লাগিছে, বহুত ভাল লাগিছে। মই কোন তুমি জানানে? আপুনি হিমন্ত ফুকন। আৰু হিমন্ত ফুকন কোন? এজন বিখ্যাত চিনেমা ডিৰেক্টৰ। গতিকে মিছা অভিনয় অডিয়েঞ্চক দেখুৱাবা, মোক নহয়। তোমাৰ মনত কি চলি আছে মই বুজি পাওঁ, কোৱা, মোক খুলি কোৱা। মানে মই এতিয়াও নিজকে ভালদৰে সাজু কৰিব পৰা নাই। যিমানেই মই মনটোক ডাঠ কৰি আগুৱাই যাব চেষ্টা কৰোঁ, সিমানেই মই পিছুৱাই আহিবলগীয়া হয় অন্ধকাৰ জীৱনটোলৈ। আচলতে অন্ধকাৰ কিয় হয় জানানে নাৰ্গিস? কিয়? পোহৰৰ পৰশ পাবলৈ। তুমি অন্ধকাৰ ইতিমধ্যে অতিক্ৰম কৰি আহিছা, এতিয়া পোহৰে তোমাৰ বাবে বাট চাই আছে। কোৱা আৰু কৰাৰ মাজত যদি পাৰ্থক্য নাথাকিলহেঁতেন, সপোনবিলাকে আকাশ চুলেহেঁতেন। এটি জোনাকী পৰুৱা আৰু তৰাৰ মাজৰ পাৰ্থক্য কি জানানে? উজ্জ্বল দুয়োটাই, কিন্তু অৱস্থান বেলেগ বেলেগ। জোনাকী পৰুৱাটোকে যদি তুমি তৰা বুলি ভাবি থাকা, তেন্তে আকাশ চুব পাৰিবা জানো? তোমাৰ লগত মই আছোঁ নাৰ্গিস, মই পথ দিম, তুমি পাৰফৰ্মেঞ্চ দিয়া। আপুনি মোৰ কাৰণে ইমান কিয় কৰিছে মই ঠিক বুজি পোৱা নাই। লাহে লাহে সকলো বুজি পাবা। এতিয়া নিজকে ফটোশ্বুটৰ কাৰণে প্ৰিপেয়াৰ কৰা। ফটোশ্বুট? পোষ্টাৰৰ কাৰণে পৰহিলৈ ফটোশ্বুট হ'ব, আৰু এইবাৰ নিমিয়ে নিজেই কষ্টিউম ঠিক কৰিছে। কিন্তু মই এইটো অৱস্থাত কৰি চোৱা, যদি কমফৰ্টেবল নোহোৱা তেন্তে মুহূৰ্তৰ ডেট পষ্টপন কৰি দিম। মিস মানালি, মাঝে মাঝে তোমার কি হয়ে থাকে? মানে আপনি কি হওয়া দেখিলে? ওয়াহ, আপনি নিজকে কিবা হেরি হেরি ফিল আহি গৈছে। হেরি হেরি মানে কি? হেরি হেরি? হ্যাঁ, কি হেরি হেরি? হেরি মানে হেরি আৰু। আচ্ছা, পিছে আজি ইমান সোনকালে ঘৰৰ ফালে যে? নগৈ কি ঘোঁৰা ঘাঁহ কাটিব লাগে নেকি? নহয় মানে আজি ছেকেণ্ড ছেটাৰডে, মই ভাবিলোঁ তোমাৰ লগতে অকণমান টাইম স্পেণ্ড কৰোঁ। তুমি যে মহা ফাল্টু ল'ৰা দেই। পিছে আহিম বুলি কৈতো মোৰ লগত আপুনি নাহিলাই, এতিয়া যাওঁতেই কাৰ লগত যাব? ৰিয়াংক আহিব নিবলৈ।
রিয়াং তো আহিছনে ইমান সোনকালে তোর অফিস ছুটি হৈছে জানো আরে আজি সুন সেকেন্ড স্যাটারডে পাহৰিলি নেকি ও শিট মই পাহৰি গৈছিলো আসলতে মই আৰ্জেন্ট কাম এটাত ফচি আছো দুই ঘণ্টামান লাগি যাব তই এটা কাম কৰ নহলে উবেৰ এখন লৈ গুচি আহ উবেৰ মই থাকোঁতে তুমি উবেৰত যাবা এই কথাটো শুনাৰ আগতে মই মৰি নগলো কিয় দিনটোত আৰু কিমাননো নাটক কৰা তুমি হব হব বোলা কিন্তু মোৰ এটা চৰ্ত আছে হব মই উবেৰতে যাম দিয়া শুনা না চৰি মানে এতিয়া ঘৰত গৈনো কি কৰিবা এটা বাজিছে তার হলনি আমি সিনেমা এখনকে চাই দিও সিনেমা মানে ঋতিক রোশনের মজা সিনেমা এখন লাগি আছে যদি তুমি বেয়া নপোয়া সিনেমাখন চাই দিও নেকি দেখিছ দেৱব্ৰত দেখিছ আমি ভবাতকৈ বেটা বহুত ওপৰৰ খিলাৰী ওলাল এই মানালিক অফিচৰ পৰা আনি ডাইৰেক্ট চিনেমা হলত সোমালেহি নাই ইয়াক আৰু চাই থকা নহব আজি ইয়াৰ গেম মই খতম কৰি দিম আজিয়ে কথা মই আহি আছো রুদ্র খঙর ভমকত তো এইবর কি করবলে ওলাইছ মানালির সম্মুখত রাহুলক এনেক অপদস্থ করিলে মানালিয়ে তোক বা মুখ কি ভাবিব আরে কিছু কাণ্ড কারখানা দেখিলে মগজর তারপর ছিঙি যায় ধৈর্যর এটা সীমা আছে আমি উপযুক্ত সময় লই ধৈর্য ধরব লাগবে আর হাত মারিবলে গই নিজের লাঠিডাল ভাঙিবি না ভাবিছিলো মিনাক্ষীক ধমক দিওঁতে সকলোখিনি ঠিক হৈ যাব হাৱাৰ প্ৰকোপটো বাঢ়িহে গ'ল আজি মানালিক লৈ সি চিনেমা হল পালেগৈ ৰাহুলে আৰু এই হাৱাতেই আমি গাঞ্জা মিলাব লাগিব যাতে সকলোৱে নিচাত পেল হৈ যায় আৰু সেই নিচাৰ সুবিধা লৈ ৰাহুলৰ গেম অভাৰ কৰিব এইবাৰ স্বীকাৰ মই নিজেই কৰিম ৰুদ্ৰ ৰুদ্ৰমূৰ্তি দেখিব সকলোৱে এইবাৰ চিকা মাৰি নিজৰ হাত নুগন্ধাবি ৰুদ্ৰ শুন মোৰ হাতত দুটা মানুহ আছে কথা কম কাম বেছি নামেরে নহয় সিহতে কামেরে চিনাকি দিয়ে বিকি আর রিকি আজি কেই তাৰিখ হ'ল 15 চিকাৰৰ অবিহনে মাতো আধা এনে গুচি গ'ল হবে কোনো বালিকা বকৰাও নাই আৰু বকৰা মালিকো নাই এইবাৰ মাতো খালী হ'ব যেন পাইছোঁ আহিব
বাকি পোন্ধৰ দিনত চলো আহিব, আহিলে যে পাম মই শান্তি। কিবা গুড নিউজ আছে নেকি? আছে, মই দেউতা হ'বলৈ ওলাইছোঁ। কি? আৰু তই মা হ'বলৈ ওলাইছ? মা পালতো বে তই, আৰু মা গৰু তই। ৰিকি অৰ্ডাত গৰুৰ প্ৰতি আহে, আৰু তই মাহৰ শেষ হোৱাৰ চিন্তা কৰি আছ। কিবা খবৰ চাইজি ক না, খবৰটো শুনিলে তই জঁপিয়াই উঠিবি। কচোন বাৰু শুনো। এতিয়া আমাৰ ৰুদ্ৰপ্ৰসাদ চলিয়াহলৈ ডিল হ'বলৈ গৈ আছে। এটা মেকুৰীৰ কাৰণে ৰাস্তা পাৰত ৰ'ব লাগে। কি কৈছিলো নহয়, জঁপিয়াই উঠিবি বুলি। ইমান সময়ৰ পৰাচোন ময়ে কৈ আছো, কাৰণ তেনেকুৱা একো নাই। ঘৰত অকলে কিবা বৰ হৈ গৈছিলো, চ' তোমাকে মাতি এনেই অলপ টাইম পাছ কৰোঁ বুলি। বৰ হ'লে আমাৰ ঘৰত গ'লেই হ'ল, তুমি আহিলেতো মই ভালেই পাওঁ। তোমালোকৰ ঘৰত আজিকালি যাব মন নোযোৱা হ'ল। কিয়, তোমাক কোনোবাই কিবা কৈছে নেকি? নাই, কোনো একো কোৱা নাই, কিন্তু সেই খনিকৰ কাৰণে মোৰ যাব মন নাযায়। তেওঁৰ কথা বাদ দিয়া, তেওঁৰ কথা আমাৰ ঘৰত এতিয়া কোনেও নুকুৱে। কেৱল দাদাই তেওঁক এইদিনমানৰ কাৰণে সুযোগ এটাহে দিছে, তাৰপিছৰ পৰা তেওঁ কামৰ পৰা এনেও বাই বাই। তথাপিও ভাল নালাগে নিমি, সি মোৰ বিষয়ে তোমাৰ দাদাৰ আগত যি টি লগাই থাকে। তেওঁ লগাব দিয়া না, দাদাই এতিয়া তেওঁৰ কথা এনেও বিশ্বাস নকৰে। তথাপিও খনিকৰ তোমালোকৰ ঘৰত থকালৈকে মই তোমালোকৰ ঘৰলৈ যাব নোৱাৰিম। মোক তুমি বেয়া নাপাবা নিমি, তাক দেখিলেই মোৰ। হ'ব দিয়া, মই বুজিছো, তুমি চিন্তা কৰিব নালাগে। এইবোৰ মানুহক বেছি দিন তোমালোকৰ ঘৰত ৰাখিলে তোমালোকৰে বিপদ। মইতো কথাবোৰ ভালৰ কাৰণেই কওঁ, তুমিতো বুজা ন? মই সকলো বুজি পাওঁ দানিছাবা। বাৰু এতিয়া যাওঁ দিয়া, কালি ফটোশ্বুটৰ কাৰণে দাদাই নাৰ্গিছক কষ্টিউম ট্ৰাই কৰিব দিছে আৰু মোক চাবলৈ কৈছে, দেৰি হ'লে সি মোক বহুত খং কৰিব। ঠিক আছে দিয়া, পিছে ফটোগ্ৰাফাৰ কাক ঠিক কৰিছে? অমল বৰুৱা, তুমিতো পাইছাই চাগে। অঁ পাওঁ পাওঁ, বৰ ভালকৈ চিনি পাওঁ। ঠিক আছে, তোমাৰ দেৰি হৈছে নহয়, তুমি গৈ থাকা। অমল বৰুৱা, বৰ ভালকৈ চিনি পাওঁ।
মনালী আহিলে? হয় আঙ্কল। অফিস কেনে চলিছে? কিবা অসুবিধা হৈছে নেকি? নাই আঙ্কল, একো অসুবিধা হোৱা নাই, অফিস ভালে চলি আছে। কাহিনী হৈ ৰব ধোবা গৰিব সেন্দুর হুয়া।